হয় আমি মায়াম আঞ্চলিক কলেজত বৰ্তমান উপস্থিত হলো যেটো সোশ্যাল মিডিয়াত ভাইৰেল হৈছিল এখন নোটিছ এখন নোটিছ সেই নোটিছখনত বাংলা ভাষাত লিখা আছিল আৰু তাত সাধাৰণ সম্পাদক জি এছ অৰ্থাৎ জি এছে চহী কৰা আছিল ৰাজীৱ সরকার আৰু ইফালে গেমছ ইনচাৰ্জে চহী কৰা আছিল এগৰাকী অধ্যাপিকাই আমি সেই বিষয়টো প্ৰিন্সিপাল ছাৰৰ লগত কথা পাতি গম পালোঁ যে এজন ইউনিয়ন বডীৰ এজন ল'ৰাই এই কামটো কাকো নুসোধাকৈ কৰিলে তেওঁ ভুলক্ৰমে কৰা বুলি তেওঁ আজি স্বীকাৰ কৰিলে আমাৰ আগত তেওঁ স্বীকাৰ কৰিলে কিন্তু অনাগত সময়ত যাতে এনেকুৱা ধৰণৰ আমাৰ অসমীয়া ভাষাটোৰ ওপৰত কলা ছাপ নাখানে তাকে আমি আজি শেষবাৰৰ বাবে তেওঁক সকিয়নি দিলোঁ আৰু নেক্সট টাইম এইটো ভুল নহ'ব বুলি আমি তেওঁৰ পৰা প্ৰতিশ্ৰুতি লৈছোঁ আৰু যদি নেক্সটবাৰ দ্বিতীয়বাৰ যদি আকৌ এনেকুৱা এটা ভুল হয় তেতিয়াহ'লে ইয়াৰ গতি বেলেগ ধৰণলৈ আমি ৰূপান্তৰ কৰিম ধন্যবাদ ৰেডি যোৱাকালি আমাৰ মায়ং কলেজৰ পৰা বঙালী ভাষাৰ নটিছ কি হৈছিল সেইটো অলপ নাজানো আমাৰ ইউনিয়ন বডীৰ এজনে লগত সতীৰ্থ কৰিছিল মানে মেমেও নাজানে সেইকাৰণে সকলো অসমবাসীয়ে ক্ষমা কৰি দিয়ে নমস্কাৰ ভুলতে হৈ গৈছিল বাৰু মই ইমানখিনি ভবা নাছিলোঁ আৰু মোৰ ভুলখিনি আপোনাৰ ক্ষমা কৰি দিব অসমবাসী ৰাইজে এইখিনি অসমীয়া ভাষাৰ ওপৰত পুনৰ কেতিয়াও অসমীয়া ভাষাৰ ওপৰত কেতিয়াও আৰু এনেকুৱা নকৰোঁ এনেকুৱা নকৰোঁ সন্মান জনাওঁ আজি বিল আছে খেলা অসম মৰিগাঁও জিলা সমিতিৰ এটা খজাতি দলে আহি মায়ং আঞ্চলিক কলেজত আমি উপস্থিত হ'লোঁ আৰু যোৱাকালি যি এক ফেচবুক মাধ্যমত আমি পাইছিলোঁ যে ৰাজীৱ সরকার তথা যিখন মায়ং আঞ্চলিক কলেজৰ সাধাৰণ সম্পাদক তেখেতৰ নেতৃত্বত এখন বঙালী নটিছ তথা জাননী জাৰি কৰা হৈছিল আৰু তাক লৈ কেনে আমি মৰিগাঁও বিভিন্ন সচেতন ব্যক্তিৰ মুখত আমি পাবলৈ সক্ষম হৈছিলোঁ আৰু লগে লগে আজি আমি এক সজাতি দলে উপস্থিত হৈ আমি এই ক্ষেত্ৰত আমি আলোচনা কৰিলোঁ গম ল'লোঁ আৰু যিজন ব্যক্তি তথা যিটো যিজন যুৱকে এই কাণ্ড কৰিছিল তেখেতে ৰাজহুৱাভাৱে ক্ষমা খুজিবলৈ বাধ্য কৰাইছোঁ আৰু সেইকাৰণে বীৰ লাচিত খানা অসম যেতিয়ালৈকে অসমত থাকিব তেতিয়ালৈকে কিন্তু অসমীয়া ভাষাৰ ওপৰত কোনো অত্যাচাৰ আৰু দুৰাত্ম্য কৰিব নোৱাৰিব আৰু সেইটো স্পষ্ট কথা আমি আমাৰ শৰীৰত শেষবিন্দু তেজ থকালৈ কিন্তু আমি সংগ্ৰাম কৰি যাম আমাৰ এই সংগ্ৰাম অবিৰত আৰু এই সংগ্ৰাম আমি নিৰ্বিচ্ছিন্নভাৱে আগন্তুক দিনত আগুৱাই যাম অসমীয়া ভাষাক লৈ যোনে ৰঙা চকু দেখাব তেখেতক কিন্তু আমি কেতিয়াও সুধাই নিম আমি লাগে সন্মুখে সংগ্ৰহ কৰিম কেতিয়া কিন্তু কেতিয়াও অসমীয়া ভাষাৰ ওপৰত আমি এইসমূহ কাণ্ড হ'বলৈ কিন্তু নিদিওঁ আজি তেখেতে স্পষ্টভাৱে নিজকে নতকি স্বীকাৰ কৰি যে আজিৰ পৰা এই যি ঘটনা এই ঘটনা যে আমি কেতিয়াও নকৰোঁ তেখেতে ৰাজহুৱাভাৱে ক্ষমা খুজিছে আমি লগতে আজি এখেত বুলিয়ে নহয় এজন নজনা যুৱক কিন্তু আগন্তুক দিনত আমি প্ৰত্যেকজন অসমীয়া ভাষাৰ বিৰোধী প্ৰত্যেকজন ব্যক্তিক আমি সকীয়াই দিছোঁ এনেকুৱা যাতে চিন্তাধাৰা যাতে নানে যেতিয়াই আনিব তেতিয়াই কিন্তু বিল আছে এখন অসম স্পষ্টকৈ সন্মুখত সংঘৰ্ষ কৰিব জয় অসম জয় খিলঞ্জীয়া